2024 চনৰ জানুৱাৰী মাহলৈ লাচিত বৰফুকনৰ এই সুবিশাল প্ৰতিমূৰ্তি আমি ইয়াত দেখিবলৈ পাম। পঞ্চাশ বিঘা মাটি আমি যি ৰাইজৰ পৰা লৈছোঁ সেই মাটিখিনিক আৱৰি এটা সুন্দৰ প্ৰকল্প নিৰ্মাণৰ কামত আগবাঢ়িছে। এই প্ৰকল্পৰ 12% নিৰ্মাণৰ কাম সম্পূৰ্ণ হৈছে। ২০২৪ চনৰ জানুৱাৰী মাহলৈ লাচিত বৰফুকনৰ এই সুবিশাল প্ৰতিমূৰ্তি আমি ইয়াত দেখিবলৈ পাম। পঞ্চাশ বিঘা মাটি আমি যি ৰাইজৰ পৰা লৈছোঁ সেই মাটিখিনিক আৱৰি এটা সুন্দৰ প্ৰকল্প নিৰ্মাণৰ কামত আগবাঢ়িছে। এই প্ৰকল্পৰ 12% নিৰ্মাণৰ কাম সম্পূৰ্ণ হৈছে। ২০২৪ চনৰ জানুৱাৰী মাহলৈ লাচিত বৰফুকনৰ এই সুবিশাল প্ৰতিমূৰ্তি আমি ইয়াত দেখিবলৈ পাম। ২০০ বিঘা মাটি আমি যি ৰাইজৰ পৰা লৈছোঁ সেই মাটিখিনিক আৱৰি এটা সুন্দৰ প্ৰকল্প নিৰ্মাণৰ কামত আগবাঢ়িছে। এই প্ৰকল্পৰ 12% নিৰ্মাণৰ কাম সম্পূৰ্ণ হৈছে।